মিজো আৰক্ষীৰ বৰ্বৰতাই প্ৰাণ কাঢ়িলে অসমৰ ছয়গৰাকী আৰক্ষী জোৱানৰ। শহীদ আৰক্ষী জোৱানৰ ঘৰে ঘৰে উঠিছে কান্দোনৰ ৰোল। শোকদগ্ধ ওচৰ চুবুৰীয়া, শহীদৰ পত্নী সন্তানৰ সকলোৱে জোকাৰিছে সকলোৰে হৃদয়। এক মৰ্মান্তিক দৃশ্য, স্বামী হারা হওয়ার আঘাত সহজভাবে লব পৰা নাই এই দুখুনী মহিলা। লাইলাপুরত মিজুর উন্মাদ আক্রমণের শিকার হয়ে নিকরুণ মৃত্যু হাপতি লওয়া শহীদ জওয়ান নাজমুল হোসেনের পত্নী এগারী সম্মুখত শহীদর নশ্বর দেহ লৈ সামরিক মর্যাদারে শেষ অভিবাদন জানাবলৈ সাজু হয়েছে বরপেটার আরক্ষী প্রশাসন। তেনে সময়তেই বুকু ভঙা কান্দনলৈ ঢপলিয়াই অহা নাজমুল হোসেনের পত্নীর কান্দনে বিচলিত করে তুলিলে উপস্থিত প্রত্যেকের হৃদয়। বুধবারে পুয়ায় গৃহগাঁও বরপেটার হাউলির সমীপর কদমগুড়ি অনা হয়েছিল নাজমুল হোসেনের মৃতদেহ। শহীদ আরক্ষী জওয়ানজনের 11 বছরীয় বরপুত্রও সেলুত জানালে পিতৃর নশ্বর দেহত। খুশির বিচার লাগে, আমার জামাই লাগে, আমার দুটা ছোট ছোট বাচ্চা, আমার ভবিষ্যৎ লাগে দুইটা। আমার সরকারের কাছে অনুরোধ, আমার দুটা বাচ্চার ভবিষ্যৎ দিত, আমার বাচ্চা ভবিষ্যৎ দিত। একেই শোকাকুল পরিবেশ কাছাড় জেলার কাবুগঞ্জত শহীদ মজরুল হক বরভূঞার ঘরে নিহত শহীদ পিতৃর ফটো বুকুত আবতি লৈ ছবছরিয়া কন্যায় নিরলে টুকিলে সকলো। কিমান হৃদয় বিদারক দৃশ্য, নিজের দেউতাকর ফটোখন এই ধরনের বুকুর মাজত লৈ নিজের দেউতাকত মনত পেলাইছে। এবার যদি দেউতাকর ফটোখন চাইছে, এবার যদি দেউতাকর ফটোখন চাইছে আর এবার সেই ফটোখন বুকুর মাজত লৈছে, সচাকে এক হৃদয় বিদারক দৃশ্য। এয়া মঙ্গলবারের নিশার দৃশ্য। হাইলাকান্দির কাটলিচেরার 21 IR বেটেলিয়নের কেম্পত সামরিক মর্যাদারে সন্মান জানা হল হাইলাকান্দি জেলার 3 গৰাকী শহীদ। মিজোরাম আরক্ষীর গুলিত শহীদ হয়েছিল হাইলাকান্দি শহরের 9 নম্বর ওয়ার্ডের স্বপন রায়, আলগাপুর বাজবাড়ি গাঁর লিটন শুক্লবৈদ্য আর কাটলিচেরার কৃষ্ণপুর গাঁর শামসুজ্জামান বরভূঞা। বেটেলিয়নের কেম্পরপা 3 গৰাকী শহীদর নশ্বর দেহ লৈ যোৱা হয় নিজ নিজ বাসগৃহ। ইফালে কেবল শহীদ জওয়ানের পরিয়ালতেই নহয়, রাজ্যের ভিন্ন প্রান্ত শ্রদ্ধাঞ্জলি জানা হল মিজো আরক্ষীর গুলিত নিহত শহীদ জওয়ান কেজন। তেজপুর সদর আরক্ষী থানার সম্মুখত শহীদ আরক্ষী জওয়ানলৈ শ্রদ্ধা নিবেদন করিলে অখিল ভারতীয় বিদ্যার্থী পরিষদে। একপাক্ষিক হলে নহব, গতিকে দুইখন সরকার আগবাড়ি আহিব লাগিব আর কেন্দ্রীয় সরকারে এই বিষয়টি হস্তক্ষেপ করব লাগিব। আর ভবিষ্যতে যাতে এনে ধরনের গুলিচালনা যাতে নহয়, আর ভবিষ্যতে যাতে অসমের কোনো ধরনের নিরীহ জনসাধারণ তথা অসম আরক্ষীর জওয়ানে যাতে এনেদরে প্রাণহুতি দিব লগা নহয়, তারে আমি আহ্বান জানাও। বালিপুরাতো কোভিড প্রটোকল মানি ছজনকৈ বীর শহীদের আত্মার চিরশান্তি কামনা করে বন্তি প্রজ্বলন করলে বালিপুরা ব্যবসায়ী সন্থায়। শহীদের আত্মার সদগতি কামনার তিতাবরতো বীর লাচিত সেনাই করে বন্তি প্রজ্বলন। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। অসম আর মিজোরামের সঙ্গে পৃথক পৃথককে আলোচনা কেন্দ্রীয় গৃহ মন্ত্রণালয়ের। মিজোরামের সঙ্গে প্রথম লালি আলোচনা সম্পূর্ণ। মিজোরামের মুখ্য সচিব বু লালমুন মাবিয়া সোয়াংগু আর মিজোরামের DGP
এছ বি কে সিংৰ সৈতে কেন্দ্ৰীয় গৃহ সচিবৰ আলোচনা, অসমৰ মুখ্য সচিব আৰু ডিজিপিৰ সৈতে বিয়লি বৈঠক অনুষ্ঠিত হৈছে। ইতিমধ্যে অসম মিজোৰাম ভূমি বিবাদক লৈ এই আলোচনা অব্যাহত আছে। জনাইছো পুনৰ এবাৰ, অসম আৰু মিজোৰামৰ সৈতে পৃথক পৃথককৈ আলোচনা কৰিছে কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে। মিজোৰামৰ সৈতে প্ৰথমলানি আলোচনা ইতিমধ্যে সম্পূৰ্ণ হৈছে। মিজোৰামৰ মুখ্য সচিব পু লালমুন মাভিয়া চুৱাংগো আৰু মিজোৰামৰ ডিজিপি এছ বি কে সিঙৰ সৈতে কেন্দ্ৰীয় গৃহ সচিবে কৰিছে এই আলোচনা। অসমৰ মুখ্য সচিব আৰু ডিজিপিৰ সৈতে বিয়লি 4 বজাৰ পৰা বৈঠক অনুষ্ঠিত হৈছে। অসম মিজোৰাম ভূমি বিবাদক লৈ এই আলোচনা অব্যাহত। We will be meeting again in the afternoon. Have you submitted the report to Union Home Secretary? I have nothing to say at the moment. It's the process. Okay. Discussion is in progress. I don't have anything. So aap mante hain ki Mizoram police involved tha? Sir, Mizoram police is involved in that case? মিজো আৰক্ষীৰ বৰ্বৰতাৰ পাছতো অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লোৱা নাই কোনো স্থিতি। এই নৰম স্থিতিৰ বিৰুদ্ধে সৃষ্টি হৈছে তুমুল বিতৰ্কৰ। কেন্দ্ৰই নিৰ্দেশ দিলে প্ৰয়োজন গুৱাহাটী নলবাৰীও মিজোৰামক গতাবলৈ সাজু ডক্টৰ শৰ্মা। বিৰোধীৰ সমালোচনাৰ প্ৰত্যুত্তৰ দি মুখ্যমন্ত্ৰীয়ে ক'লে কেন্দ্ৰইহে নিৰ্ধাৰণ কৰে আন্তঃৰাজ্যিক সীমা। সীমান্তৰ এক ইঞ্চি মাটিও কাকো এৰি দিয়া নহ'ব। মিজো সীমা বিবাদ প্ৰসংগত বাৰে বাৰে একেটা কথাকে দৃঢ়তাৰে উচ্চাৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। প্ৰথমবাৰৰ বাবে অসমে এক ইঞ্চি মাটি এৰি নিদিয়াকৈ অসম আৰক্ষী তাতে থিয় হৈ আছে। প্ৰায় 300 জন জোৱান সীমান্তত আছে। এইবাৰে প্ৰথম যে এক ইঞ্চিও অসমে মাটি নিদিয়াকৈ অসম থিয় হৈ আছে। পিছে মঙলবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মিজোৰামক হুংকাৰ দি কৈছিল, আই উইল নট এলাউ এ ইঞ্চ অফ লেণ্ড টু বি টেকেন অভাৰ। ইফ কনষ্টিটিউচন গিভ দে ইভেন এণ্টায়াৰ বৰাক ভেলি আই হেভ ন' ইছ্যু। ইফ টুমৰো পাৰ্লিয়ামেণ্ট এনেক্ট এ এক্ট এণ্ড চেয়িং দেট গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ৱান্টছ টু গিভ এণ্টায়াৰ বৰাক ভেলি টু মিজোৰাম, গুৱাহাটী টু মিজোৰাম, নলবাৰী টু মিজোৰাম, আই হেভ ন' প্ৰব্লেম। বাট এজ লং এজ পাৰ্লিয়ামেণ্ট ডাজেণ্ট চে দেট, মুখ্যমন্ত্ৰীৰ এই মন্তব্যৰ পিছতেই জাঙুৰ খাই উঠিছে বিৰোধী। মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে কৈছে যে কেন্দ্ৰীয় চৰকাৰে ক'লে বৰাক ভেলীখন আমি চমজাই দিম। এই ধৰণৰ মন্তব্য যদি ৰাজ্যখনৰ এগৰাকী নিৰ্বাচিত মাননীয় মুখ্যমন্ত্ৰীৰ মুখত ওলায়, ইয়াৰ পৰা এই কথাই প্ৰমাণিত হৈছে যে অসম সীমান্ত হয়তো পিছুৱাই আহিছে। আগৰ বৰাক ভেলী গুৱাহাটী আৰু নলবাৰী কো মিজোৰাম মে দে দে তো ৱো দেনে কো তৈয়াৰ। ইয়ে কোই किसी प्रदेश के मुख्यमंत्री को बोलना चाहिए क्या? हम अनाथ है क्या कि हम मिजोरम में चले जाएंगे? पिसे बूथ पर कांग्रेस को उभरी धरी मुख्यमंत्री कोले जीए बुझी न पाए ही है वितर्क करे। कांग्रेस है हाखन थाकुते नागालैंडक माथि एडिया बोली मुख्यमंत्री तुलिले सांसल्य कर अभिजुग। যোনে বিতৰ্ক কৰে প্ৰব্লেমটো হৈছে কি যে আজি আজিকালি কিছুমানত আছে পুৰা কথা-বতৰা নুবুজে, কৰ পৰা বিতৰ্ক কৰিব লাগে তেওঁলোকে আগত জানিব লাগে যে কেন্দ্ৰীয় চৰকাৰে নোকোৱাকৈ কংগ্ৰেছে নাগালেণ্ডক ইমান মাটি কেনেকৈ এৰি দিছিলে, কেনেকৈ আজি ইমান মাটি যে আমি যে এছেম্বলিত উত্তৰ দিওঁ ইমান মাটি আমাৰ লগত নাই, সেইবিলাকক তেওঁলোকে প্ৰশ্ন কৰকচোন। এতিয়া এনেকুৱা কথা মই যদি কিবা এটা ৰূপক কৰোঁ যে গুৱাহাটী এৰি দিলে দিম, গুৱাহাটী আমাক কেন্দ্ৰীয় চৰকাৰে এৰি দিব ক'ব নেকি? নলবাৰী আমাক মিজোৰামক এৰি দিব ক'ব নেকি? এটা যদি আমি কিবা এটা সাংবিধানিক বক্তব্য ৰাখিব যাওঁ সেইটোক যদি টুইষ্ট কৰি তাক টুনু ঠুলুঙা কৰি দিয়ে তেতিয়াতো দেশখন নচলিব। মই মিজোৰামক কালি উদ্দেশ্য কৰি কৈ আছিলোঁ, অসমবাসীক উদ্দেশ্য কৰি নহয় নহয়। মুখ্যমন্ত্ৰীৰ ঘোষণা, বৰ্তমান অসমে হেৰুৱা নাই এক ইঞ্চিও ভূমি। অসমে এইবাৰ যিখিনি কাম কৰি আছে সেইখিনি কাম আপোনালোকে গ'লে দেখা পাব যে অসম আৰক্ষীয়ে 5 জাগাত ফাইট কৰি আছে আৰু আমি কোনো জাগাত এক ইঞ্চি মাটি ল'ব দিয়া নাই। এইটো আমাৰ পাৰ্মানেণ্ট বাউণ্ডৰীয়ে, আমি তাক ৰক্ষা কৰিম। অসম মিজোৰাম সীমান্তৰ বাউণ্ডৰীটো পাৰ্মানেণ্ট হয়, গতিকে কেন্দ্ৰই আমাক সহায় কৰিব আৰু বাউণ্ডৰীটো তাতে থাকিব, এক ইঞ্চিও বাউণ্ডৰী ইডাল বিডাল নহ'ব। পলেন ভট্টাচাৰ্যৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বুধবাৰে অনুষ্ঠিত ৰাজ্যিক কেবিনেট বৈঠকত গ্ৰহণ কৰা হয় কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত।
অসমৰক্ষী শক্তিশালী কৰাৰ সিদ্ধান্ত লোৱা হয়। আৰক্ষীৰ 1500 খালী পদ পূৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা হয় কেবিনেটত। গঠন কৰা হৈছে পুলিচ কমিশ্যন। অৱসৰপ্ৰাপ্ত IAS হিমাংশু শেখৰ দাস, অৱসৰপ্ৰাপ্ত IPS PV সুমন্তক লৈ পুলিচ কমিশ্যন গঠন কৰা হৈছে। দুয়োজনকে মুখ্য সচিব পৰ্যায়ৰ মৰ্যাদা দিয়া হৈছে। 3 মাহলৈ থাকিব এই পুলিচ কমিশ্যন। গঠন হ'ব আৰক্ষীৰ 5টা নতুন বেটেলিয়ন। বেটেলিয়নত 6270গৰাকীয়ে লাভ কৰিব নিযুক্তি। অহা বছৰৰ ভিতৰত 1,00,000 নিবনুৱাক দিয়া হ'ব চাকৰি। ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব নিযুক্তি প্ৰক্ৰিয়া। প্ৰথমে অসম আৰক্ষীৰ পদ পূৰণৰ প্ৰক্ৰিয়া। ক্ৰীড়া পেঞ্চন 8,000ৰ পৰা 10,000 টকালৈ বৃদ্ধি কৰা হ'ব। অভিৰুচি দিৱসত পদকপ্ৰাপ্তসকললৈ পেঞ্চন। অভিৰুচি দিৱসত 250জনে পাব ক্ৰীড়া পেঞ্চন। অলিম্পিক, এছিয়ান গেমছ, কমনৱেলথ গেমছত পদক পোৱাসকলে গ্ৰেড 1 পদত নিযুক্তি লাভ কৰিব। নতুন স্বায়ত্তশাসিত পৰিষদত দৰমহাৰ ব্যৱস্থা কৰা হৈছে। পাছপোৰ্ট বিভাগত গৃহ বিভাগৰ চামিলকৰণ। পাব্লিক এণ্টাৰপ্ৰাইজ বিভাগ উদ্যোগত বিভাগৰ সৈতে চামিলকৰণ কৰাৰো সিদ্ধান্ত ল'লে এই